আপোনাৰ অঞ্চলত মোবাইলৰ নেটৱৰ্ক কেনেকুৱা জানিবলৈ বিচাৰে নেকি? ৰব, আপোনাৰ অপেক্ষাৰ অন্ত পৰে। কাইলৈ পৰা আপোনাৰ অঞ্চলত নেটৱৰ্ক ভাল থকা কোম্পানীটোৰ সিম কাৰ্ড আপুনি বাছি ল'ব পাৰিব। নমস্কাৰ, মই সুস্মিতা শৰ্মা আৰু আপুনি চাই আছে সত্য। হয়, কাৰণ কাইলৈ পৰা সলনি হ'বলৈ গৈ আছে মোবাইলৰ বহু নিয়ম। BSNL, জিঅ', এয়াৰটেল, ভোডাফোন সকলোৱে এই নতুন নিয়ম মানি চলিব লাগিব। টেলিকম ৰেগুলেটৰী অথৰিটি অফ ইণ্ডিয়া চমুকৈ ট্ৰাই নিয়মাৱলী 1 অক্টোবৰৰ পৰা প্ৰযোজ্য হ'ব। কাইলৈৰ পৰা কি কি সলনি হ'ব, কোন অঞ্চলত কাৰ নেটৱৰ্ক ভাল, সেই কথা গম পোৱা যাব। এটা অঞ্চলত এটা কোম্পানীৰ নেটৱৰ্ক ভাল হ'লেও সকলো অঞ্চলতে ভাল নহ'বও পাৰে, আৰু কোন অঞ্চলত কেনে নেটৱৰ্ক সকলো কোম্পানী ৱেবছাইটত দিব লাগিব, গ্ৰাহকে ৱেবছাইটত নিজ অঞ্চলৰ নেটৱৰ্ক কেনেকুৱা চাব পাৰিব, পিন নম্বৰেৰে বিচাৰিলে পাব নেটৱৰ্কৰ তথ্য, ইয়াৰ দ্বাৰা ভাল নেটৱৰ্ক থকা কোম্পানী বাছিবলৈ গ্ৰাহকৰ সুবিধা হ'ব, বেয়া নেটৱৰ্কৰ বাবে গ্ৰাহকসকলে বহু অসুবিধাৰ সন্মুখীন হয়, বিশেষকৈ ইণ্টাৰনেট ব্যৱহাৰ কৰোঁতে আহুকালত পৰে গ্ৰাহকসকল। ট্ৰাই এই নতুন নিয়মক লৈ আপুনি কিভাৱে কমেণ্ট ছেকশ্যনত আপুনি উল্লেখ কৰিব পাৰিব। আৰু সত্য চাই থকাৰ বাবে আপোনাক ধন্যবাদ।